হয় সমগ্র জাগি রোড মরিগাঁও তথা অসমবাসীর বাবে এক ডাঙর খবর, কারণ ইতিমধ্যে টাটায় যে মরিগাঁও জেলা স্থাপন করবলগিয়া 27,000 কোটি টাকা ব্যয়ের এক সেমিকন্ডাক্টর ইউনিট স্থাপন করবলগিয়ার কথা ইতিমধ্যে চলি আসে চর্চাত, আর তার কেন্দ্রীয় সরকারের যে ক্যাবিনেট আছে ক্যাবিনেটে ইতিমধ্যে অনুমোদন জানাইছে, আর তাকে লোক এটা উৎফুল্লিত হয়ে পড়ছে জাগি রোডবাসী, কারণ জাগি রোডের বাবে এক বিশেষ ডাঙর খবর। আর ইতিমধ্যে আমি কইছো যে 27,000 কোটি টাকা ব্যয় করে টাটা ইয়াত নির্মাণ করব সেমিকন্ডাক্টর ইউনিট, যত বিভিন্ন ধরনের ইয়াত যখন নিবনুয় সমস্যা আছিল বা বিভিন্ন ধরনের যুবক যুবতী সকল ইয়াত সংস্থাপনের সমস্যা আছিল, ইহা নিশ্চয় দূর হব, তাকে লোক উৎফুল্লিত হয়ে পড়ছে জাগিরোডবাসী। মূল জাগিরোডর বিভিন্ন স্থলের লোক আছে, কি কব, ইতিমধ্যে কেন্দ্রীয় সরকারের অনুমোদন জানাইছে টাটার যে 27,000 কোটি টাকা প্রজেক্ট। সচাই আজি জাগিরোডবাসীর কারণে একটা আনন্দর দিন, বা আমি জাগিরোডবাসী হিসেবে সচাকৈ উৎফুল্লিত হয়েছো আজি, কারণ কিয়নো এই যেটো আমার জাগিরোড পেপার মিলটো মৃত হয়ে গেল বা এই ধ্বংসর গ্রহত বলি কংগ্রেসের সরকারের কারণে সেটা ধ্বংস হয়ে গেল, সেই কংগ্রেস সরকারের দিনত যে ধ্বংস হল সেই ধ্বংস হওয়া ঠাইখিনিত আমার অসম সরকারের সুদক্ষ মুখ্যমন্ত্রী সর্দার ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার সুদক্ষ নেতৃত্বত যে টাটালৈকে যেটা এটা প্রপোজেল পঠাইছিল বা কেন্দ্রীয় সরকারে যেটা এটা প্রপোজেল পঠাইছিল যে ইয়াত টাটার এটা ইউনিট বহিব লাগে বা টাটার অনুষ্ঠান এটা ইয়াত হব লাগে বলে, সেই সূত্রে আজি এই অসম সরকারে পঠোৱা সিদ্ধান্তটোত কেন্দ্রীয় সরকার আজি অনুমোদন জানালে, আর ইয়াত নিশ্চিতভাবে 27,000 কোটি টাকায় ব্যয় করে ইয়াত টাটা একটা প্রজেক্ট খুলব। এই একটা জাগিরোডবাসীর বাবে আনন্দর বতর, সুখর খবর, কেনো যেটো নিবনুয় সমস্যা হয়ে আছে জাগিরোডত সেই অন্তত জাগিরোডবাসীর কারণে এই একটা আনন্দর বিষয়, অন্তত প্রত্যেকজন লড়া ছোৱালী এটা কিবা নতুন বুক দেখব বলে আশা এটা করেছে, বা অনাগত দিনবিল কিবা একটা নতুন আশার রেঙনি পোৱা যেন অনুভব হয়েছে। হয় নিশ্চয়কৈ নতুন এক আশা ৰেঙনি যেন পোৱা অনুভৱ হৈছে। আমাৰ লগত নগাঁও কাগজ কলৰ প্ৰাক্তন কৰ্মচাৰী পৰিয়ালো আছে, আমি তেওঁলোকৰ পৰা জানিব বিচাৰিম যে কি ক'ব। নিশ্চয়কৈ বহুত সময় আপোনালোকে দুখত পাৰ কৰিলে, কিন্তু এতিয়া যিহেতু এটা খবৰ আহিছে যে টাটাই মৰিগাঁও জিলাত এখন ছেমিকণ্ডাক্টৰ ইউনিট বহাব, কি ক'ব? আজি সঁচাকৈ আমাৰ সুখৰ দিন, খুব আনন্দ লাগিছে শুনি পিনে কথাষাৰ। কালি আমাৰ কেন্দ্ৰীয় চৰকাৰে যিটো টাটাৰ যিটো প্ৰজেক্টৰ কাৰণে অনুমোদন জনালে আজি, তো আমি নথৈ আনন্দিত হৈছোঁ। আৰু লগতে আমাৰ মুখ্যমন্ত্রী ডাঙৰীয়াক তেখেতক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি তেখেতৰ নেতৃত্বতে যে এনেকুৱা এটা খবৰ আমি শুনিবলৈ পাইছোঁ, আৰু অতি সোনকালে যিমানখিনি পাৰিছে তেখেতে সোনকালে কৰি দিলে, যাতে জাগিৰোডৰ উন্নতি হওক, অসমখনৰ উন্নতি হৈ হওক, তাকে লৈ আশা ৰাখিছোঁ ভাল হ'ব। আপোনালোকে যিহেতু নগাঁও কাগজ কলৰ বাসিন্দা আছিলে জাগিৰোড, যিহেতু এতিয়া আমি শুনি আছোঁ এইখিনি ঠাইতে হয়তো প্ৰজেক্টটো হ'ব, গতিকে নগাঁও কাগজ কলৰ বাসিন্দা হিচাপে কি ক'ব, তাত কেনেকুৱা ধৰণৰ আশা ৰাখিব? নহয় এতিয়া কাগজ কলটোতো এতিয়া ধ্বংসৰ মুখত যেতিয়া গুচি গ'ল, আৰু আমাৰ আটাইতকৈ আজি সুখৰ দিন এইটো কাৰণে কৈছোঁ, সুখী হৈছোঁ যে অতি সোনকালে, মানে বহুত বেছি দিন নহয়, আমি ভাবিছিলোঁ যে বহুতে কৈ আছিলে আৰু ইয়াত কেতিয়াও ইণ্ডাষ্ট্ৰি নহ'ব, ইয়াত কেতিয়াও ডেভেলপ নহ'ব, গতিকে ইমান সোনকালে যে ইয়াত হ'ল সেইটোলৈ আমি মুখ্যমন্ত্রী ডাঙৰীয়াক আৰু আমাৰ স্থানীয় বিধায়কক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, তেখেতলোকৰ নেতৃত্বত যে আজি ইমানখিনি আগবাঢ়িছে সেইটো কাৰণে অশেষ ধন্যবাদ, আৰু সঁচাকৈ আনন্দিত হৈছোঁ আজি খবৰটো পাই। হয় নিশ্চয়কৈ, আৰু লোক আছে, আমি আৰু লোকৰ পৰা প্ৰতিক্ৰিয়া বিচাৰিম যে কি ক'ব, যে এনেকুৱা ধৰণৰ এটা খবৰ এখন আমি পাইছোঁ, কি ক'ব? সঁচা আজি যিটো খবৰ আমি শুনিছোঁ, এই খবৰটো লৈ আমাৰ জাগিৰ বাসিন্দা ৰাইজ বহুতো সকাহ পাইছে, আৰু যাতে যিখিনি ধৰি লওক আমাৰ ল'ৰা ছোৱালীৰ সংস্থাপনৰ কাৰণে বিমূৰত পৰিছিল, আৰু সেই সংস্থাপনৰ কাৰণে আজি ল'ৰা ছোৱালীখিনি ভৱিষ্যত উজ্জ্বল কামনা হ'ব বুলি মই আশা ৰাখিছোঁ, আৰু সেই আশা আজি আমাৰ মন্ত্ৰী ডাঙৰীয়া হেমন্ত বিশ্ব শৰ্মাই যি হাতত লৈছিল সেই কামখিনি হৈ উঠিল, তাৰ কাৰণে আমি আজি জাগিৰোডৰ বাসিন্দাসকলে আমি ধন্যবাদ দিব লাগিব। সঁচা কথা, যিটো মিল আজি আধৰুৱাকৈ মৰি গৈছিল, আৰু আমাৰ ইয়াত যি জাগিৰোড বাসিন্দা সকলে যি ডুমুৰত ভুগিছিল, সেই ডুমুৰত ভুগাৰ আমি যিসকলে তাত কৰ্মচাৰী আছিল সেইসকলৰ দুখ আমি দেখিছোঁ, সেয়েহে আৰু আজি ধৰি লওক আমাৰ মন্ত্ৰী ডাঙৰীয়াই যিটো হাতত লৈছে সেই হাতত লোৱাৰ কাৰণে আমি আজি জাগিৰ বাসিন্দাসকলে নিশ্চয় আনন্দিত হৈছোঁ, আৰু আনন্দিত লাভ কৰিব বুলি আশা ৰাখিছোঁ। হয় নিশ্চয়কৈ, যথেষ্ট সুখী তেওঁলোক যে আমাৰ লগত আৰু স্থানীয় লোক আছে জাগিৰোডৰে, কি ক'ব, এক ভাল খবৰ ইতিমধ্যে।
হয় এইটো মানে জাগিৰৰ কাৰণে বহুত আনন্দময় আৰু সুখীময় আৰু মানে এটা আশাৰ মানে বতৰা বুলি ভাবিছোঁ। ইয়াতে প্ৰথমতে মানে ইয়াতে মানে ধন্যবাদ দিব লাগিব আমাৰ অসম চৰকাৰৰ মুখ্যমন্ত্ৰী শ্ৰীযুত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আৰু লগতে আমাৰ জাগিৰ তথা আমাৰ মন্ত্ৰী পীযুষ ডাঙৰীয়াক আৰু ইয়াতে আমাৰ কেন্দ্ৰীয় চৰকাৰকো বহুত বহুত ধন্যবাদ দিব লাগিব যিহেতু অসম চৰকাৰৰ কথা শুনি যে তেখেতলোকে যে আমাৰ যোনটো প্ৰপ'জেল আছিল সেইটো যে অনুমোদন দিলে ইয়াতে জাগিৰোদবাসী ৰাইজৰ কাৰণে বহুত উপকৃত হ'ব বুলি মই ভাবোঁ আৰু যিখিনি নিবনুৱা সমস্যা আছে সেইখিনি মানে অতি সোনকালে শেষ হ'ব বুলি মই আশা ৰাখিছোঁ আৰু ল'ৰা ছোৱালীয়ে এটা সুযোগ লাভ পাব জাগিৰৰ এটা ভৱিষ্যত উজ্জ্বল হ'ব বহুতখিনি মানে ইয়াতে মানে নিৰাময় হ'ব বুলি মই ভাবিছোঁ সেইটো কাৰণে অসম চৰকাৰক আৰু কেন্দ্ৰীয় চৰকাৰক অশেষ ধন্যবাদ দিছোঁ মই এইটো মোৰ ফালৰ পৰা। হয় নিশ্চয়কৈ আমি ইতিমধ্যে তেওঁলোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে টাটাই যি ছেমি কণ্ডাক্টৰ ইউনিট ইয়াত স্থাপন কৰিব তাৰ 27,000 কোটি টকা ইয়াত তেওঁলোকে ব্যয়েৰে এই যি ইউনিট স্থাপন কৰিব তাত নিশ্চয় জাগিৰোদৰ বাবে লগতে মৰিগাঁও জিলাৰ বাবে এক যথেষ্ট সুখৰ খবৰ ডাঙৰ খবৰ কাৰণ তেওঁলোকে যি নিবনুৱা সমস্যা যি ইয়াত আছিল সেই সমস্যা ইতিমধ্যে দূৰ হ'ব আৰু জাগিৰোদৰ বাবে বিশেষকৈ ডাঙৰসভাৰ ইতিমধ্যে কৈছোঁ যে ইতিমধ্যে চৰ্চা চলি আছিল যে নগাঁও কাগজকলৰ যি ভূমি সেই ভূমিতে এই প্ৰজেক্ট যি ইউনিট সেই স্থাপন হ'ব আৰু হয়তো তাতেই যদি ইউনিট স্থাপন হয় জাগিৰোদৰ যি সমস্যা যি নিবনুৱা সমস্যাৰ লগতে জিলাখনৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা যি নিবনুৱা সমস্যা আছিল যথেষ্ট যুৱক যুৱতীয়ে চাকৰি পাব ইয়াত তেওঁলোকে সংস্থাপন পাব তাক লৈ যথেষ্ট উৎফুল্লিত হৈ পৰিছে জাগিৰোদবাসী।